হ্যালো এভরিওয়ান, জব এডুকেশন চ্যানেললৈ আপোনাক স্বাগতম জনাইছোঁ। ইতিমধ্যে বহুত বহুত ভাল খবৰ আৰু যিসকলে চিটেটত আবেদন কৰিম বুলি ভাবিছিলে তেওঁলোকৰ বাবে ভাল খবৰ, যিহেতু ইয়াতে CBSE ফালৰ পৰা উল্লেখ কৰিছে আৰু ইয়াতে পাব্লিক নটিচটোত উল্লেখ কৰিছে যে আজিৰ পৰা যিহেতু আবেদন হ'ব, অৰ্থাৎ 27/4/2023 থাৰ্চডে হয় আজি, আৰু লগতে অনলাইন এপ্লিকেশ্যন আপোনালোকৰ ইয়াতে উল্লেখ কৰিছে 26/5/2023 থাকিব। ইয়াতে উল্লেখ কৰি দিছে 26/5/2023 আপোনালোকৰ অনলাইন আবেদন লাষ্ট ডেট থাকিব। আৰু ইয়াতে উল্লেখ কৰিছে চেণ্ট্ৰেল বোৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন উইল কণ্ডাক্ট 17 এডিশ্যন অফ চেণ্ট্ৰেল টিচাৰ এলিজিবিলিটি টেষ্ট, অৰ্থাৎ ইয়াতে 17 এডিশ্যন আহিছে, যিহেতু এইবাৰ 17 এডিশ্যন হয়। বা ইয়াতে আপোনালোকৰ উল্লেখ কৰিছে যিহেতু কেটেগৰী ৱাইজ আহিছে আৰু অনলি পেপাৰ ওৱান পেপাৰ টুৰ বাবে কিমান ল'ব, ইয়াতে জেনেৰেল OBCৰ বাবে 1000 টকা আৰু লগতে বোথ পেপাৰ ওৱান এণ্ড পেপাৰ টুৰ বাবে ইয়াতে আহিছে 1200 টকা, আৰু লগতে SC ST বাবে আহিছে আৰু এবল পাৰ্চনৰ বাবে আহিছে ইয়াতে 500 টকা পেপাৰ ওৱান পেপাৰ টুৰ বাবে, আৰু বোথ পেপাৰৰ বাবে ইয়াতে উল্লেখ কৰিছে আপোনালোকৰ 600 বুলি। আৰু লগতে ইয়াতে সকলোখিনি যিহেতু উল্লেখ কৰিছে ডাইৰেক্টৰ চিটেটৰ ফালৰ পৰা সকলোখিনি ইয়াতে উল্লেখ কৰিছে, আৰু হিন্দীৰ বাবে হিন্দীত উল্লেখ কৰিছে আৰু ইংলিছৰ বাবে ইংলিছত ইয়াতে উল্লেখ কৰিছে। গতিকে আপোনালোকে যিসকলে চিটেটত এইবাৰ আবেদন কৰিম বুলি ভাবিছে নিশ্চয়ভাৱে আবেদন কৰিব, আৰু লগতে আপোনালোকে জানে কি কি কোৱালিফিকেশ্যন আপোনালোকক লাগে।